কেনেকুৱা ধৰণৰ মনত তোমাৰ কেনেকুৱা লাগিছে বা কি ধৰণে তোমালোকে আগবাঢ়ি যাবা? নাই যে আমাৰ স্পৰ্টছ পলিচিটো যেতিয়ালৈকে বন্ধ হৈ আছিল তেতিয়ালৈকে ইমানখিনি আমি সফলতা হ'ব পৰা নাছিলোঁ ক্ৰীড়া ক্ষেত্ৰত, আৰু গভৰ্ণমেণ্টে স্পৰ্টছ পলিচিটো যেতিয়া ওলাইছে এনেধৰণে আৰু ভাল খবৰ পাই থাকিব। এতিয়া সেইটো এটা ভাল লক্ষণ, ক্ৰীড়াৰ ক্ষেত্ৰত যিখিনি আন্তঃগাঁথনি সেইখিনি ঠিক কৰাৰ প্ৰয়োজন আছে, পৰিস্থিতি বহুতখিনি কৰিছে আৰু কৰিবলগীয়া আছে। এইখিনি মই ভাবোঁ আমাৰ চিফ মিনিষ্টাৰ ছাৰে সেইখিনি আগভাগ লৈছে, গোটেইখিনি আজি কৈ দিলে, আৰু অতি কম দিনৰ ভিতৰত আমিও দেখা পাম এখন সফল অসম ক্ৰীড়াৰ ক্ষেত্ৰত। পৰৱৰ্তী লক্ষ্য আহি থকা গেমকেইটা যিকেইটা আছে সেইকেইটা ভালকৈ যাতে কৰিব পাৰোঁ। অলিম্পিকত যাবলৈ নাপায় কিবা অকণমান দুখ এটা থাকিল নেকি? এইবিলাক কিয়, অলিম্পিক মানুহৰ ইঞ্জুৰি কেতিয়া আহে কোনো গম নাপায়। ছ' এতিয়া লাষ্ট মমেণ্টত আপোনালোকে জানে যে 0.0 ছেকেণ্ড বাকী ৰ'ল, একো দুখ লগা নাই। এটা কথা কি যে অলিম্পিকত নগ'লো সঠিক কথা ফুৰি আহিলোঁ।